নমস্কাৰ, আশা কৰিছোঁ সকলোৱে সুস্থ হৈ আছে। আজি মই ফিজিকেল মেডিচিন এণ্ড ৰিহেবিলিটেশ্যন চমুকৈ PMRৰ অন্য এটা টপিক আপোনালোকৰ লগত আলোচনা কৰিম। সেয়া হ'ল ট্ৰিগাৰ ফিংগাৰ, অৰ্থাৎ হাতৰ তলুৱা এই অংশবিলাকত, অৰ্থাৎ আঙুলিৰ গুৰিবিলাকত ৰোগীজনে বিষ অনুভৱ কৰে। যিসকল ৰোগীৰ ট্ৰিগাৰ ফিংগাৰ হয়, তেখেতসকলৰ হাতৰ তলুৱাৰ আঙুলিৰ গুৰিৰ, বুঢ়া আঙুলিৰ গুৰি হ'ব পাৰে বা তৰ্জোৰণি আঙুলিৰ গুৰি, মধ্যমা আঙুলি, অনামিকা বা কণি আঙুলিৰ গুৰিত আপোনাৰ বিষ অনুভৱ হ'ব পাৰে। আৰু যেতিয়া তেখেতসকলে হাতখন ফ্লেক্স কৰে, মুঠি মাৰে, মুঠিৰ পৰা খোলাৰ সময়ত যিটো আঙুলি এফেক্ট হয় সেই আঙুলিটো লকড হয়, অৰ্থাৎ এটা ষ্টেজত আঙুলিটো স্থবিৰ হৈ যায়। ইয়াৰ পৰা আঙুলিটো চিধা কৰিব তেখেতসকলে নোৱাৰে, তেখেতসকলে অন্য আঙুলিৰে বল প্ৰয়োগ কৰি বা অন্য এজনে এনেকৈ ঠেলি চিধা কৰিবলগীয়া হয়। আৰু তেনে প্ৰক্ৰিয়াত তেখেতসকলে এই অংশবিলাকত যিটো আঙুলিৰ বিষ হয় সেই আঙুলিৰ গুৰিত তেখেতসকলে অত্যন্ত বিষ অনুভৱ কৰে। এই বিষটো তেখেতসকলৰ আঙুলি আৰু হাতৰ তলুৱালৈকেও কেতিয়াবা ৰেডিয়েট হোৱা দেখিবলৈ পোৱা যায়। এতিয়া কথা হ'ল ট্ৰিগাৰ ফিংগাৰ বা হাতৰ তলুৱা আৰু আঙুলিৰ গুৰিৰ ইয়াতে বিষ হোৱাৰ কাৰণ কি। আমি যদি মেকানিজমটো চাব যাওঁ, মেকানিজমটো এনেকুৱা ধৰণৰ যে আমাৰ আঙুলিবোৰ মুঠি মাৰিব পৰাকৈ কিছুমান টেণ্ডন থাকে, যাক আমি ফ্লেক্সাৰ টেণ্ডন বুলি কওঁ। এই টেণ্ডনবিলাকে আঙুলিটো মুঠি মৰাত সহায় কৰে আৰু এই টেণ্ডনবিলাকক, অৰ্থাৎ মাংসপেশীক সঠিক জাগাত ধৰি ৰখাৰ বাবে আমাৰ কিছুমান পুলি থাকে। এই পুলিৰ মাজেৰে আমাৰ টেণ্ডনবিলাক হাতৰ তলুৱাৰ পৰা আঙুলিৰ গুৰিলৈকে পাৰ হৈ যায়, অৰ্থাৎ সুৰংগতাই। এই পুলি আমি পুলিবিলাকৰ নাম দিওঁ A1, A2, A3 তেনেকুৱা পুলি। এতিয়া এই পুলিবিলাকত যেতিয়া ষ্ট্ৰেছ পৰে, ইনফ্লেমেশ্যন হয়, অৰ্থাৎ এই ৰোগটো যিসকলৰ হয় তেখেতসকলৰ বেছিভাগেই এনেকুৱা কৰ্মত জড়িত য'ত তেখেতসকলে হাতখন বাৰ বাৰ খোলা জপোৱা কৰিবলগীয়া হয়। হাতখন বাৰ বাৰ তেখেতসকলে মুঠি মাৰিব লগা হয়, বাৰ বাৰ তেখেতসকলে হাতখন খুলিবলগীয়া হয়। বিশেষভাৱে আমি যদি ক'বলৈ যাওঁ খেতিয়কসকল, যিসকলে খেতিপথাৰত কাম কৰোঁতে তেখেতসকলৰ হাতৰ ব্যৱহাৰ খুব বেছি পৰিমাণে হয় বা কোৰ মাৰিবলগীয়া হয়, কিছুমান ড্ৰিল মেচিন অৰ্থাৎ ভাইব্ৰেটৰী মেচিন যিসকলে ইউজ কৰে, যেনেকুৱা ইলেক্ট্ৰিচিয়ান বা আপোনাৰ কাৰ্পেণ্টাৰ অৰ্থাৎ কাঠ মিস্ত্ৰী, যিসকলে হাতুৰীৰে কাম কৰিবলগীয়া হয়, তেখেতসকলৰ গ্ৰিপ ষ্ট্ৰেংথ দিবলগীয়া হয়, হাতৰ মুঠিত জোৰ দিবলগীয়া হয়, বা যিসকল পেচেণ্টৰ ডায়েবেটিক নাইবা আপোনালোক যিসকল পেচেণ্টৰ ৰিমেটয়ড আৰ্থ্ৰাইটিছ অৰ্থাৎ বাত বিষ আছে, তেখেতসকলৰ ক্ষেত্ৰতো এই টেণ্ডনবিলাক, মাংসপেশীবিলাক ইনফ্লেমেশ্যন হোৱা দেখিবলৈ পোৱা যায়। অৰ্থাৎ এই টেণ্ডনবিলাক, যিবিলাক টেণ্ডনে আমাৰ আঙুলি জপোৱাত সহায় কৰে, এই টেণ্ডনবিলাকত ইনফ্লেমেশ্যন অৰ্থাৎ তাত ফুলি উঠে, চুৱেলিং হয়। আৰু তেতিয়া এই টেণ্ডন যেতিয়া ফুলি উঠে, চুৱেলিং হয়, ইনফ্লেমেশ্যন হয়, তেতিয়া এই পুলি, যিটো পুলি সুৰংগৰে এই টেণ্ডনটো পাৰ হৈ যায়, সেই পুলিৰে জপাৰ সময়ত ঠিক আছে, নামি আহে। কিন্তু যেতিয়া আমি আঙুলিটো চিধা কৰিবলৈ চেষ্টা কৰিম, ষ্ট্ৰেইট কৰিব চেষ্টা কৰোঁ, তেতিয়া এই পুলিটোত সি অতি সহজে পিছলি যাব নোৱাৰে, স্লাইডিং কৰিব নোৱাৰে। তাৰ ফলত এই পুলিৰ আঙুলিটো লগ হৈ যায়, টেণ্ডন যেতিয়া স্লিপ হ'ব নোৱাৰে, পুলিৰ মাজেৰে সি পাৰ হৈ যাব নোৱাৰে, তেতিয়া বাকী আঙুলিবিলাক ষ্ট্ৰেইট হ'ব, ঠিক আছে। কিন্তু যিটো আঙুলি, যিকোনো আঙুলি আমাৰ এফেক্ট হ'ব পাৰে, যিটো আঙুলি এফেক্ট হয় সেই আঙুলিৰ টেণ্ডনডাল স্লিপ হ'ব নোৱাৰাৰ ক্ষেত্ৰত এই পুলিটোত সি ৰৈ যায় আৰু আমি তাক জোৰ দি, ষ্ট্ৰেছ দি তাক আঙুলিটো ষ্ট্ৰেইট কৰিব চেষ্টা কৰিবলগীয়া হয়, যাতে
পুলিৰ মাধ্যমেৰে এই ইনফ্লেম অৰ্থাৎ ৰিডাল টেণ্ডন চুৱেলিং হৈছে, ফুলি উঠিছে, পুলিৰ মাজেৰে সি যাতে পিছলি যাব পাৰে তাৰ বাবে আমি বল প্ৰয়োগ কৰিবলগীয়া হয়। আৰু তেনে কৰাৰ সময়ত ৰোগীজনে খুব বেছি বিষ অনুভৱ কৰে। গতিকে এনেকুৱা পেচেণ্ট যেতিয়া আমাৰ কাষত আহে তেতিয়া আমি তেখেতসকলক সদায় বৰফ প্ৰয়োগ কৰিবলৈ দিওঁ, যাতে ইনফ্লেমেশ্যন চুৱেলিং অৰ্থাৎ টেণ্ডনৰ মাংসপেশীৰ যি ফুলি উঠিছে ভিতৰত, পুলিটো যি ফুলি উঠিছে, চুৱেলিং হৈছে, ইনফ্লেমেশ্যন হৈছে, সেইবিলাক কমাৰ বাবে আমি বৰফ প্ৰয়োগ কৰিবলৈ দিওঁ। আমি ট্ৰিগাৰ ফিংগাৰ ব্ৰেছ ইউজ কৰিব, কেপ ইউজ কৰিবলৈ দিওঁ, যাতে এই টেণ্ডনডালে ৰেষ্ট পায়, তাৰ ফুলা কমাৰ বাবে, চুৱেলিং ইনফ্লেমেশ্যন কমাৰ বাবে সি সঠিক সময় লাভ কৰে, ৰেষ্ট পায়, তাৰ বাবে আমি ট্ৰিগাৰ ফিংগাৰ কেপ বা ব্ৰেছ ইউজ কৰিবলৈ দিওঁ। আৰু ঘৰত তেখেতসকলৰ যিটো আঙুলি ইনফ্লেম হয় সেইটো আমি ষ্ট্ৰেছ কৰিবলৈ, ষ্ট্ৰেচিং এক্সাৰচাইজ কিছুমান কৰিবলৈ দিওঁ, যিবিলাক আমি আমাৰ প্ৰথমতে আমাৰ পৰিদৰ্শনত আমি কৰিবলৈ দিওঁ আণ্ডাৰ অবজাৰ্ভেশ্যন। আৰু ঘৰত তেখেতসকলে তেনেকুৱা ষ্ট্ৰেচিং এক্সাৰচাইজ ঘৰতে পিছলৈ তেখেতসকলে কৰিব পাৰে। অভিয়াছলি এনেকুৱা ইনফ্লেমেশ্যন আৰু বিষ কমাৰ বাবে আমি নিশ্চয় কিছুমান মেডিচিন দিবলগীয়া হয়, যাতে টেণ্ডনৰ আকাৰ সৰু হয়, চুৱেলিং ইনফ্লেমেশ্যন কমে, তাৰ বাবে কিছুমান মেডিচিন দিবলগীয়া হয়। আৰু যদি ৰোগীজনৰ ডায়েবেটিক হয়, ইউৰিক এচিড নাইবা তেখেতসকল ৰিমেটয়ড আৰ্থ্ৰাইটিক অৰ্থাৎ বাত বিষৰ পেচেণ্ট হয়, তেতিয়াহ'লে আমি তেখেতসকলৰ ব্লাড ইনভেষ্টিগেশ্যন কৰি প্ৰথমতে তেখেতসকলৰ এই মেটাবলিক ডিচৰ্ডাৰসমূহ আছে নেকি বা ছিষ্টেমিক ডিজিজসমূহ, বেমাৰসমূহ আছে নেকি আমি ৰুল আউট কৰিব লাগে। আৰু তেখেতসকলৰ তেনেকুৱা ৰোগৰ ট্ৰিটমেণ্টো বা আমি চিকিৎসাও প্ৰদান কৰিবলগীয়া হয়। যদি এক্সাৰচাইজ অৰ্থাৎ ব্যায়াম, আমি দিয়া মেডিচিন ঔষধ আৰু ষ্ট্ৰেচিং এক্সাৰচাইজ লগতে কেপ, ট্ৰিগাৰ ফিংগাৰ কেপ বা ব্ৰেছ এনেকুৱা পদ্ধতিসমূহ ব্যৱহাৰ কৰাৰ পিছতো যদি ৰোগীজনৰ আৰোগ্য নহয়, বিষৰ পৰা উপশম নাপায়, তেতিয়াহ'লে আমি সেই ট্ৰিগাৰ পইণ্টত অৰ্থাৎ পুলিৰ আণ্ডাৰত আৰু আপোনাৰ টেণ্ডন চিটৰ ওপৰত আমি এটা ইনজেকশ্যন কৰিবলগীয়া হয়। এই ইনজেকশ্যন কৰাৰ ফলত এৰাউণ্ড 90% বা 95% পেচেণ্টৰ এই বিষ কমি যোৱা পৰিলক্ষিত হয়, লগতে আঙুলিটো তেখেতসকলে অতি সহজে নমা জুম্পোৱা কৰিব পাৰে, ফ্লেকশ্যন এক্সটেনশ্যন কৰিব পাৰে, হাতৰ মুঠি মৰাত বা খোলাত তেখেতসকলৰ কোনো অসুবিধা নহয়। গতিকে ইনজেকশ্যন প্ৰচিডিউৰটো খুবেই ইফেক্টিভ। যদি ইনজেকশ্যন কৰাৰ পাছতো প্ৰায় 5% to 10% পেচেণ্টৰ এনেকুৱা হয় যে ইনজেকশ্যন বা মেডিচিন লোৱাৰ পিছতো তেখেতসকলৰ এনেকুৱা অসুবিধাসমূহ দূৰ নহয় বা লকিংটো আঁতৰি নাযায়, লকিং হৈয়ে থাকে। আৰু এনেকুৱা হয় যেতিয়া পেচেণ্টজনে খুব চিকিৎসকৰ পৰামৰ্শ লোৱাত খুব পলম কৰে, য'ত অলৰেডি ফাইব্ৰ'ছিছ হৈ যায় বা যিটো পুলি থাকে সেইটো খুব বেছি থিকেণ্ড হৈ যায় আৰু ইনফ্লেমেশ্যন খুব ছিভিয়াৰ হয়, ক্ৰনিক ইনফ্লেমেশ্যন হয়। আৰু তেনেকুৱা ক্ষেত্ৰত যেতিয়া আঙুলিৰ পুলিৰ মাজেৰে টেণ্ডন স্লিপ হ'ব নোৱাৰে, তেতিয়া আপুনি বল প্ৰয়োগ কৰিলেও আঙুলিটো চিধা নহয়, তেতিয়া আমি অপাৰেশ্যন কৰি সেই পুলিটো ডিচেক্ট কৰিবলগীয়া হয় অৰ্থাৎ কাটি দিবলগীয়া হয়, যাতে টেণ্ডনডাল অতি সহজে আঙুলি মোজা আৰু জপোৱা আৰু খোলাৰ সময়ত টেণ্ডনডাল অতি সহজে স্লিপ কৰিব পাৰে, স্লাইড কৰিব পাৰে, তাৰ বাবে আমি অপাৰেশ্যন কৰিবলগীয়া হয়। আশা কৰিছোঁ আপোনালোকে ট্ৰিগাৰ ফিংগাৰ অৰ্থাৎ আঙুলিৰ গুৰি আৰু আঙুলিৰ লকৰ ক্ষেত্ৰত এটা থূলমূল আভাস নিশ্চয় পাইছে। যদি কোনো ব্যক্তিয়ে এনেকুৱা বিষ, আঙুলিৰ গুৰিৰ বিষ বা লকিং, ট্ৰিগাৰ ফিংগাৰ তেনেকুৱা ৰোগত ভুগি আছে, তেতিয়াহ'লে আশা কৰিছোঁ আপোনালোকে চিকিৎসকৰ পৰামৰ্শ ল'ব, ফিজিকেল মেডিচিন ৰিহেবিলিটেশ্যন স্পেচিয়েলিষ্টৰ কাষ চাপিব। আৰু যদি এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক কিছু ৰোগৰ এই ট্ৰিগাৰ ফিংগাৰ সম্পৰ্কে আভাস দিবলৈ মই সক্ষম হৈছোঁ বুলি ভাবিছে, তেতিয়াহ'লে নিশ্চয় ভিডিঅ'টো শ্বেয়াৰ কৰিব, যাতে অন্য
সদাশয় ব্যক্তিয়েও এই ট্ৰিগাৰ ফিংগাৰ সম্পৰ্কে বা হাতৰ তলুৱাৰ বা আঙুলিৰ গুৰিৰ বিষ সম্পৰ্কে কিছু আভাস পায়। কেনেকুৱা চিকিৎসা পদ্ধতি আমি দিওঁ তাৰ ওপৰত কিছু আভাস পায়। আৰু আশা কৰিছোঁ মোৰ ফেচবুক পেজ ৰিহেব ইনএবিলিটি টু মবিলিটি এই শীৰ্ষক পেজটো আপোনালোকে লাইক কৰিব, ফ'ল' কৰিব আৰু শ্বেয়াৰ কৰিব। ধন্যবাদ, নমস্কাৰ।